शनिवारे हनी लागिल दुधनৈ। मेघालयर ढल पानिये सिगिले दुधनैर मथाउरी, उटिगल पशुधन। चकुर पसारते थान बान अनेकर गृह। साउके हुमुह दृश्य भावक किमान भयंकर आसिल ए प्रलय। बानर कबलत माटियार नंदेश्वर बामुनपाड़ा दरंगिरी। निशा मेघालयर परा नामी अहा पानीर ढले दुधनैत संहार चलवार पिछते एटिया चौदिशे हाहाकार परिस्थिति। पानी किछु परिमाणे कमिसे जदिও कमा नाय बानपीड़ितर दुर्दशा। मेघालयर बाढ़नी पानिये दुधनैत मथाउरीर लगते सिगिले पशुपथ। बाढ़नी पानिये उटुवाई निले नंदेश्वर दरंगिरी पथत थका कालवार। व्याहत हई परिছে যাতায়াত व्यवस्था। পিডব্লিউডি ইঞ্জিনিয়ার আহিছিল পুরা পামতে ইহতে এতিয়া আমি এখন রাইজে কৈছে ফুট বিছ এখন দিওক যেটো রাস্তাটো বহুত যাতায়াতৰ কাৰণে মানুহ ইফাল ইফাল হ'ব লাগিব যেটো যাতায়াত স্তব্ধ হৈ গৈছে না। ব্যারিকেড লগাই বন্ধ কৰি দিয়া হৈছে যাতায়াত, নহলে পানীত জাহ যাব পাৰে মানুহৰ লগতে পশুধন। পাছৰ পৰা 10 মিনিটৰ ভিতৰতে যেতিয়া মেঘালয়ৰ পৰা পানী বাঢ়ি আহিছে নদীৰ পৰা মানে এনেকুৱা এক্সেলে এইটো ঘটনা এইবাৰে প্ৰথম নয়। এনেকুৱা ৪-৫ বছৰৰ পৰা ভগ্ন অৱস্থাত মথাৰিটো আছিলে। বিভাগীয় কৰ্তৃপক্ষক বহুতবাৰ জনাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা নলৱাৰ পিছত এইবাৰ এনেকুৱাকৈ মানে প্ৰত্যেকটো পৰিয়ালৰ ঘৰতে ক্ষতিগ্ৰস্ত হ'ব মানে হোৱাৰ সন্মুখীন হৈছে। এইবাৰ শুনক এজন দুৰ্ভগীয়া বৃদ্ধৰ ভাষ্য। চকুৰ পচাৰতে পানী জাহ গল আপোন ঘৰ। প্ৰলয়ংকাৰী বানৰ পৰা ৰক্ষা কৰিব নোৱাৰিলে এপদো সামগ্ৰী। অকস্মাত মানে পানীটো আহিলে আহিয়ে মানে ঘৰটো উজাই লৈ গেল। একো ওলাব নোৱাৰিলো। ছাগল আছিলে, কাপোৰ কানি আছিলে, বাকচ আছিলে, অলপ পইচাও আছিলে, সব উটি গৈছে। নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰিও পোহনীয়া জীৱ-জন্তু উদ্ধাৰত নামি পৰিল বানপীড়িত লোকসকল। মাত্ৰ আধা ঘণ্টাৰ ভিতৰতে প্লাবিত হৈ পৰিল কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ ঘৰ। अवश्य निशाय उद्धार अभियान नामे SDRF दल जलमग्न अंचल रबार बोटर सहायत केबाटाओ परियालक उद्धार करे SDRF। दुधनैर परा अरूपनाथर रिपोर्ट न्यूज 18। शनिवारे हनी लागिल दुधनৈ। मेघालयर ढल पानिये सिगिले दुधनैर मथाउरी, उटिगल पशुधन। चकुर पसारते थान बान अनेकर गृह। साउके हुमुह दृश्य भावक किमान भयंकर आसिल ए प्रलय। बानर कबलत माटियार नंदेश्वर बामुनपाड़ा दरंगिरी। निशा मेघालयर परा नामी अहा पानीर ढले दुधनैत संहार चलवार पिछते एटिया चौदिशे हाहाकार परिस्थिति। पानी किछु परिमाणे कमिसे जदिও कमा नाय बानपीड़ितर दुर्दशा। मेघालयर बाढ़नी पानिये दुधनैत मथाउरीर लगते सिगिले पशुपथ। बाढ़नी पानिये उटुवाई निले नंदेश्वर दरंगिरी पथत थका कालवार। व्याहत हई परिছে যাতায়াত व्यवस्था। পিডব্লিউডি ইঞ্জিনিয়ার আহিছিল পুরা পামতে ইহতে এতিয়া আমি এখন ৰাইজে কৈছে ফুট বিছ এখন দিওক যেটো ৰাস্তাটো বহুত যাতায়াতৰ কাৰণে মানুহ ইফাল ইফাল হ'ব লাগিব যেটো যাতায়াত স্তব্ধ হৈ গৈছে না। ব্যারিকেড লগাই বন্ধ কৰি দিয়া হৈছে যাতায়াত, নহলে পানীত জাহ যাব পাৰে মানুহৰ লগতে পশুধন। পাছৰ পৰা 10 মিনিটৰ ভিতৰতে যেতিয়া মেঘালয়ৰ পৰা পানী বাঢ়ি আহিছে নদীৰ পৰা মানে এনেকুৱা এক্সেলে এইটো ঘটনা এইবাৰে প্ৰথম নয়। এনেকুৱা ৪-৫ বছৰৰ পৰা ভগ্ন অৱস্থাত মথাৰিটো আছিলে। বিভাগীয় কৰ্তৃপক্ষক বহুতবাৰ জনাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা নলৱাৰ পিছত এইবাৰ এনেকুৱাকৈ মানে প্ৰত্যেকটো পৰিয়ালৰ ঘৰতে ক্ষতিগ্ৰস্ত হ'ব মানে হোৱাৰ সন্মুখীন হৈছে। এইবাৰ শুনক এজন দুৰ্ভগীয়া বৃদ্ধৰ ভাষ্য। চকুৰ পচাৰতে পানী জাহ গল আপোন ঘৰ। প্ৰলয়ংকাৰী বানৰ পৰা ৰক্ষা কৰিব নোৱাৰিলে এপদো সামগ্ৰী। অকস্মাত মানে পানীটো আহিলে আহিয়ে মানে ঘৰটো উজাই লৈ গেল। একো ওলাব নোৱাৰিলো। ছাগল আছিলে, কাপোৰ কানি আছিলে, বাকচ আছিলে, অলপ পইচাও আছিলে, সব উটি গৈছে। নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰিও পোহনীয়া জীৱ-জন্তু উদ্ধাৰত নামি পৰিল বানপীড়িত লোকসকল। मात्र आधा घंटार भितरते प्लावित हो परिल केबाखनो गाँवर शताधिक परियालर घर। अवश्य निशाय उद्धार अभियानत नामे SDRFर दल जलमग्न अंचलत राबार बोटर सहायत केइबाटाओ परियालक उद्धार करे SDRFए। दुधनैर পৰা অৰূপনাথৰ रिपोर्ट।